nibole maximum 200 man mane 200 man manu hoi gol pura dealer pura bhorti hoi gese manu sauk Welcome to Papu and Puja Vlog. So guys, apalagi gom paisa aji video pura phata phati hobo lagi ase kyon aji bike delivery lobo le goi asu. Royal Enfield bike delivery lobo le goi asu aru kali jete mok khondia khun kose je tumar bike kon ahigo my god etiba mane ki pura ukhol makhol mane pura gatu ki kom aru mane rati bhalke tupuni na jete mane kibara lobo ba kibara lom boli bhabi thako hedle bostu pam no pam pabo le goi asu to kom pabo kenoka lagi thakibo no so thik tenoka mane tupuni supuni nai bhal re mane aji din tu kene ke pura take bhabi asu gote rati tu to etia pura bike delivery lobo le goi asu pura ulai meli pura full ready no ready to lobo le goi asu aru pujai ulai uri pindi asa kintu etia le uri pindi huai nai mur khong uthi gise hobo aru ekeloge gote bilage goi asu tar bisor amar etu ongomadi school ase ebini loasadi bilage ahi hode rati pa rati pua no taman bazar pa dwaran bazar thako no hoy hoy na hoy হয় হয় তা পিছত আৰু আৰু বিখেক দিলালৈ আৰু লোৱা দুজন মান যাব মু লগলা ওস গাঁও লোৱা কিমান যাব আৰু তাতে যা অলপ ফুটি ফাটা কৰিম কেক সে কাটিম স্কিপ নকৰিব আমি হৰ লোৱা চলে কৈছো আমি হৰ লোৱা চলে কৈছো তো চাই থাকক হে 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 বাকি নে লাগা সঙ্গে কেনে লাগিছ তো হ্যাঁ বিনা পূজা পুরা একদম হাজি কাছি হাজি কাছি আজি পুরা মানে স্পেশাল হৈ লৈছে বাইক আনিব গৈ আছে তো ন পুরা তুমি না যাও ন যাবি নেকি হ্যাঁ পুরা মাংস সংখ পুরা বনাই রেডি কই থাক হ্যাঁ না কেবে আর লাভ ভয় পাল আৰু ফ্ৰেণ্ডছ এতিয়া আমাৰ বল খেলা ফিল্ডত ৰখি আছোঁ বাকী কেইজন আহি পোৱা নাই সিহঁত আহি পোৱালে গোটেইবিলাক এৰে লগ খাই মেলি একেলগে যাম আৰু আৰু তিনিজনমান লগ খাই একেলগে যাম বাকী বাকী আৰু চাৰিজনমান মানে বাইকত গুচি যাব ন আৰু মানে আজি পূজাই কৈ আছে যে বিহুৰ নামত মই গাড়ীখন পাই গৈছোঁ বাইকখন পাই গৈছোঁ কিন্তু বিহু বুলি বোলে পূজাক বোলে বিহু বিহু বুলি একো দিয়া নাই তো টেনশ্যন কৰিব নালাগে বৰ্তমান টাইমটো কি টাইম বিহু টাইম ন বিহু টাইমত শ্বপিং কৰা এটা বেষ্ট টাইম মানে বঢ়িয়া টাইম আৰু বৰ্তমান মানে কি আজিও হওক বা আৰু বেলেগ বেলেগ ৱেবছাইটবিলাকত পুৰা একদম জবৰদস্ত পুৰা চেল চলি আছে আৰু আপোনালোকে খৰচ পাতি কোনো টেনচন কৰিব নালাগে আজি আপোনালোকে ধুনীয়া এটা তৰিকা কম য'ত আপোনালোকে শ্বপিং কৰা একদম পুৰা ফ্ৰী পইচা পাব আৰু শ্বপিং কৰি ফ্ৰী পইচা পোৱা কামোৱা তৰিকাটো হৈছে কেচ কৰো আৰু ইয়াত মানে 1.5 কৰোৰ পৰা মানুহে ইউজ কৰি আছে লগতে পুৰা কামানি ইয়াৰ পৰা কৰি আছে আৰু যদি আপোনালোকে আমাজন আজিও মিন্ট্ৰা ডিস্কাউণ্টৰ ওপৰত যদি আৰু পইচা যদি আপোনালোকে মানে বচাব বিচাৰে দেন আপোনালোকে চিধা যাব লাগিব কেচ কৰোত য'ত মানে শ্বপিং কৰা একদম পুৰা ফ্ৰী পইচা পাই যাব ইয়াতে আমাজন আজিও মিন্ট্ৰাৰ পৰা আদি কৰি মানে বিগ বজাৰ ধুনীয়াকৈ সকলোবিলাক ইয়াত পাই যাব লগতে যিটো মানে চেল চলি আছে বৰ্তমান যিটো ডিস্কাউণ্ট চলি আছে তাৰ ওপৰত আপোনালোকে 30% এক্সট্ৰা কেচবেক বেলেগকৈ ধুনীয়াকৈ পাব পুৰা একদম জবৰদস্ত ডিলটো হয় যদি আপোনালোকে আমাজনত 150 টকা এটা শ্বপিং কৰে আপোনালোকে পুৰা 75 টকা এটা পুৰা কেচবেক ধুনীয়াকৈ পাব ইয়াত ইয়াতে কেচবেক আপোনালোকে কেচ অন ডেলিভাৰী কৰিলেও পাব অনলাইন পে'মেণ্ট কৰিলেও পাব ইয়াতে এটা খুব মজাদাৰ কথা হৈছে কি আপোনালোকে ইয়াৰ পৰা যিখিনি কেচবেক জিকিব সেইখিনি আপোনালোকে ডাইৰেক্ট বেংকত জমা কৰিব পাৰিব আৰু বেংকৰ পৰা ডাইৰেক্ট উলিয়াব পাৰিব আৰু এই এপটো পুৰা ৰতন টাটাৰ ফাণ্ডেড হয় এই এপটো ইউজ কৰিবলৈ একেবাৰে সহজ মাত্ৰ 2টা ষ্টেপ আৰু ইয়াত আপোনালোকে অলপ ধ্যান দি শুনিব পৰা গিভ এৱে চলি আছে পুৰা আপোনালোকে 500 টকা ভাওচাৰ পৰা আপোনালোকে জিকি যাব পাৰে মোৰ ডেছক্ৰিপশ্যনত থকা লিংকৰ পৰা যদি আপোনালোকে ডাউনলোড কৰে এই এপটো দেন আপোনালোকে 25 টকা এটা বোনাছ লগতে পাই যাব আৰু লগত বেলেগকৈ যদি আপোনালোকে প্লে ষ্ট'ৰ বা এপ ষ্ট'ৰ পৰা যদি ডাউনলোড কৰে আপোনালোকে দেন মোৰ প্ৰম' কোডটো পাপু25 ইউজ কৰক আৰু তাতো আপোনালোকে 25 টকা এটা ধুনীয়াকৈ পাই যাব আৰু হোম পেজৰ যিকোনো এটা মন পচন্দৰ ৱেবছাইট যেনে ধৰক আমাজন আমাজন আপোনালোকে চাৰ্চ কৰিব অৰেঞ্জ বুটন ক্লিক কৰক অৰেঞ্জ বুটন ক্লিক কৰাৰ লগে লগে আপোনালোকে যেনেকৈ আছে তেনেকৈ আপোনালোকে শ্বপিং কৰিব পাৰিব আৰু যিটো কেচবেক ইয়াৰ পৰা পাব আপোনালোকে সেইটো আপোনালোকে মাই আৰ্নিঙতকৈ ধুনীয়াকৈ চাব পাৰিব কেৱল চাব পৰা নহয় আপোনালোকে চিধা মানে বেংকতো ট্ৰেঞ্চফাৰ কৰি ল'ব পাৰে বহুত চিম্পুল হয় বাছ আপোনালোকে এইটো এপছ এবাৰ ট্ৰাই কৰক ট্ৰাই কৰি আপোনালোকে ছটা মোটা এটা টিপৰ ছটা মোটা খৰচ পাতিটো ধুনীয়াকৈ ইয়াৰ পৰা উলিয়াব পাৰিব চ' গাইছ আমি তিনিজন বৰ্তমান গাইড আহি আছোঁ এপিনে পূজা আছে এপিনে পাপু আছে আৰু ময়ো পাপুৱে তিনিজন আমি ধুনীয়াকৈ এতিয়া গৈ আছোঁ ডিলাৰলৈ আৰু বাকী কেইজন চব পিছত বাইক লৈ লৈ একদম পুৰা আহি আছে তো ডিলাৰ যায় পুৰা ধামাকা হ'বই গাইছ ফাইনেলি আহি পালোঁ ৰয়েল এনফিল্ড ডিলাৰ আৰু আজি বাইকখন নিবলৈ মেক্সিমাম 200 মান মানে 200 মান মানুহ হৈ গ'ল পুৰা ডিলাৰ পুৰা ভৰ্তি হৈ গৈছে মানুহ চাওক নাই বিলা বহুত বেছি হাল্লা কৰিম আৰু হৈ আছে বাইক সমূহ ৰেডি হৈ আছে খোৱা বস্তু নহয় তো এতিয়া আমি পুৰা ডিলাৰ ভিতৰলৈ গৈ আছো পুৰা এক্সাইটমেণ্ট ভৰি আছে
আৰু এপিনে আমাৰ আছে শ্যাম ভাই আৰু এনেকুৱা লাগিছে মই ৰাতিপুৱা 6টা বজাত উঠি মহে জানো নম্বৰ মনে মনে কৰিছ তোমাৰ এক্সাইটমেণ্ট হৈছ পৰা আৰু বেছি বিশেষকৈ নিলাটো আমাৰ মৰিগাঁও হেপি আৰু লগৰে হেপি বিহু কবল আপোন লগ পাহৰি গলো পুটিতে মানে গায়ক বাইক সকলোকে হেপি বিহু রঙালীবর বড়বড় শুভেচ্ছা জ্ঞাপন করলো আর এপিনে আমার মরিগাঁও ডিস্ট্রিক্টরে হয় এই মানে এটাই ডিলার আছে রয়্যাল এনফিল্ডর তো তাতে আইসো তাতে অর্ডার দিল তো এটা আমার গোটেবিল কাম হয়ে আছে তো এটা আমি বাইক খালি ডেলিভারি লব লাগে তো ভিতরে সোমাই আপনার দেখাই আসো চাই থাক তো এখনো নহয় এখনো নহয় মানে ইয়াত নাই মূর মালখন মূর মালখন আছে বেলেগ মূর মালখন আছে বেলেগ অল্প পিছত আহিব আপনাদের জাস্ট অল্প টাইম ওয়েট করক আলোচনা কি ভাবে আছে মানে মোৰ মানে কথা এটা ক'ম হয় নৱে যেতিয়া এই হোণ্ডা চাইনখন চলাইছে একদম হিমালয়ন আহি গৈছে এবাৰ হিমালয়ন চলাই দিব এই আমাৰ মোৰ লগত বৰ্তমান আছে আমাৰ মানে মৰিগাঁও ৰয়েল এনফিল্ড ডিলাৰ মেইন মালিকজন আৰু কিবা এটা অফিসে থাকিল তোমালে দেই এখন চলাই আশা বহুত ভাল পাবা আৰু ভালকে ফিডবেকটো পালে মোৰো ভাল লাগিল দেই ধন্যবাদ থাকিল তোমালে দিয়া দিয়া আৰু অলপ সোনকালে গৈ ভাল হয় আৰু মানে ফাইনালি টাইম আহি গ'ল আমাৰ বাইকখন আনবক্সিং কৰা তো প্ৰথমতে কেক চেক কটা হ'ব ন তাৰপিছত আনবক্সিং হৈ যাব বাইক বাইক তাৰপিছত মই মানে আনবক্সিং কৰা হ'ব প্ৰথম কেকটো কাটিব লাগিব কি হৈছে কি হৈছে কি হৈছে বাইকৰ চাউণ্ড শুনাব এতিয়া বাপুৱে ফাইনেলি বাইকখন ডেলিভারি ললো এতিয়া ঘরে যাবলে ওলাইছো না পূজা কি হল কেনা লাগছে ভাল লাগছে আর ঘর গে পুরা ঘর গে পুরা ধামাকার পাতি সাথে হব গে এতিয়া আর কেক মিঠাই কি পাবা এটো পা মিঠাই বলা ফার্ম গো ফার্ম গো বলা এতিয়া বলা হেভি দিব লাগিব কিন্তু বলা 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 হেভি না হেভি না হেভি হেভি বলা হেভি হেভি হোটেল কংগ্রেস ইলেকশন থ্যাংক ইউ তো গাইজ নতুন বাইক চাইক লৈ পুরা ডিলাৰ পৰা ওলাই গুছি আহিলো আৰু বাইকখন কেনেকুৱা লাগিছে প্লিজ এবাৰ কমেন্ট কৰি জনাই দিব কালাৰটো বা
হোটেল তো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাই দিব আৰু বিশেষ কৈ ঘৰত ঘৰত ভাত পানী ঘৰ ব্যৱস্থা কৰা আছে গুটেখিনি কিন্তু এতিয়া বলে ইয়াত ইয়াত বলে ইয়াত মিঠাই ইহঁতে ইয়াতে খাই বলে গতিকে ইয়াতে মিঠাই চিঠাই কিবা অলপ খাই আৰু ঘৰলৈ মিঠাই চিঠাই অলপ লৈ পুৰা ঘৰলৈ গৈ আছো ঘৰত পৰা জবৰদস্ত পাৰ্টি হ'ব মানে মানুহ চাব যাওঁ আৰু কি কথা মানুহ চাবই আৰু আৰু এতিয়া আমি ঘৰ পামগৈ আৰু নতুন বাইকত আমি বজাই মই দুইটাই বহুত ভাল লাগিছে ন বুজা হা ভাল লাগিছে এতিয়া আমি ঘৰলৈ পুৰা গৈ আছো ঘৰ পামগৈ ঘৰ পালোহি বাইক চাইক লৈ সঁচাকৈ মানে কি বুলি ক'ম আৰু ক'ব নোৱাৰা ভাল লাগিছে ল'লোঁ আৰু কিবাকে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ বাবে ল'বলৈ পাৰিছোঁ বিশেষকৈ কি বুলি ক'ম ক'বলৈ একো মানে কি ক'ম কি নক'ম একোৱে নাই ক'বলৈ এতিয়া গতিকে ভিডিঅ'টো এইখিনিতে সামৰণিটো মাৰি দিওঁ বহুতে ক'ব কাপোৰ তামোখন ল'ব লাগিছিল কাপোৰৰ তামোখন ল'ব লাগিছিল তো যিখন ল'লোঁ ল'লোঁ সেইখনেই ভাল আৰু স্কেম নতুনকৈ ওলাইছিলে তো সেইখন লৈ ল'লোঁ অৱশেষত ক'ম কেছকৰ বিষয়ে অলৰেডি কৈ উঠিছিলোঁ আৰু 500 টকাৰ 5টা আমেজন ভাউচাৰ আপোনাৰ জিকিবলৈ মাত্ৰ 2টা ষ্টেপ ফ'ল' কৰিব লাগিব মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাৰপৰা যদি আপুনি ডাউনলোড কৰে দেন 25 টকা আপোনালোকে বোনাছ পাই যাব যদি তাৰপৰা নকৰে দেন আপোনালোকে প্লে ষ্টৰ বা এপ ষ্টপত যদি কৰে দেন মোৰ কোডটো পাপু 25 ইউজ কৰক ইউজ কৰিলে আপোনালোকে 25 টকাৰ আপোনাৰ বোনাছ পাই যাব অৰ এক ট্ৰানজেকশ্যন কৰোঁ চাহে চুৱাগিছে খানা অৰ্ডাৰ কৰি ইয়াত আমেজন চে ফোন লেকিন হা অৰ্ডাৰটো কেঞ্চেলমেণ্ট কৰিলোঁ মানে অৰ্ডাৰটো আপোনালোকে কেতিয়াও কেঞ্চেল নকৰিব তো আজি ভিডিঅ'টো ইমানখিনি আছিলে তো আজিলৈ বাই বাই টাটা নেক্সট এটা ধামাকাৰ ভিডিঅ' ব্লগছ লৈ আপোনালোকৰ মাজলৈ আকৌ আহিম তো আজিলৈ বাই বাই আৰু লগতে অৱশেষত সকলোকে হেপী বহাগ বিহু।